ବନ୍ଧୁକ ଆସନ୍ତା ଜୁଲାଇ ମାସ ଅଠେଇଶ ତାରିଖ ଗୁରୁବାର ଦିନ ହେଉଛି ପବିତ୍ର ଚିତାଲାଗି ଅମାବାସ୍ୟା ତେବେ ଆସନ୍ତୁ ଆଜିର ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଜାଣିବା ଏହି ପର୍ବର ମହତ୍ଵ କ'ଣ ରହିଛି ଏବଂ ଚିତାଲାଗି ଅମାବାସ୍ୟା କାହିଁକି ପାଳନ କରାଯାଏ ଏଥିସହିତ ପୂଜାର ଶୁଭ ସମୟ ବିଷୟରେ ବନ୍ଧୁକ ପ୍ରଥା ଓ ପରମ୍ପରା ଅନୁସାରେ ଶ୍ରାବଣ ମାସର ଅମାବାସ୍ୟା ତିଥିକୁ সাৰা ওড়াৰে চি লাগি অমবাস পালন কৰা যায় চিতাৰ অৰ্থ কপালেৰে লগা যোৱা তিলক চন্দন বা গো ৰচনাৰ চিত্ৰক বুজায় লাগি ৰ অৰ্থ লেপন কৰিব বা লগাই তেবে এইদিন বিভিন্ন ৰত্নৰে প্ৰস্তুত হৈ স্বতন্ত্ৰ চিটা মহভু শ্ৰীজগন্নাথ মহভু শ্ৰী বলভদ্ৰা এইদিন লাগি কৰা যি পৰ্কু চিটা লাগি অমাৱস্যা কোৱা যায় প্ৰত্যেক বৰ্ষ দেৱস্থান পূৰ্ণিমা দিন মাহপ্ৰভু শ্ৰীজগন্নাথৰ মথাৰু হীৰা নিৰ্মিত চি বলভদ্ৰ মথাৰু নীলা নিৰ্মিত চিন্তা মথাৰু মোতি বা মণিক নিৰ্মিত স্বতন্ত্ৰ চিটাগুড়িক কাঢ়ি দিয়া যায় চিটাগুড়িক শ্ৰাৱণ মাতিৰে মহপ্ৰভু পুনৰবাৰ লাগি কৰা যায় অৰুৱাউলৰে প্ৰস্তুত হৈ থকা চিতৌপিঠা মহভু উদ্দেশ্যৰে অৰ্পণ কৰাগি অমাৱস্যা কুণ মাছৰ অত্যাধিক বছা কাৰণৰ ধান বিলৰে পানী জমিকৰি চাষাভাই মানে এই সময়ৰে ধান ফচল কৰি থাকি অধিক সময় ধান বিলৰে কাটি থাকি বিলৰে পানি ৰণ বিলৰে গেণ্ডা মানে ধান ফচলকু নষ্ট কৰিব আছিল তেণুক ঘৰৰ ঝিয় বহু মানে নিজৰ স্বামী বাপা আৰু ভাইৰ মংগল কামনা উদ্দেশ্যৰে নিজ হাতৰে চিটাও পিঠা কৰি ঠাকুৰক ভোগ লাগি কৰি থাকে এিলৰে গেণ্ডা মানুহ খাইপৰাই আপা ভাই স্বামীকৰ গোড় ন কাটিব ଏବଂ ଧାନ ଫସଲ ନଷ୍ଟ ନ କରିବାକୁ କାମନା କରିଥାନ୍ତି ତେଣୁ ଏହି ପର୍ବକୁ ଚିତଉ ଅମାବାସ୍ୟା ମଧ୍ୟ କୁହାଯାଇଥାଏ ଜୁଲାଇ ସତେଇଶ ତାରିଖ ବୁଧବାର ରାତ୍ରି ନଅଟା ବାଜି ଏଗାର ମିନିଟରୁ ଅମାବାସ୍ୟା ତିଥି ଆରମ୍ଭ ହେଉଛି ଏବଂ ଅଠେଇଶ ତାରିଖ ଗୁରୁବାର ରାତ୍ରି ଏଗାରଟା ବାଜି ଚବିଶ ମିନିଟ୍ ପର୍ଯ୍ୟନ୍ତ ଅମାବାସ୍ୟା ତିଥି ରହିବ ପୂଜା କରିବାର ଶୁଭ ସମୟ ରହିଛି ଗୁରୁବାର ଦିନ ସକାଳୁ ଆରମ୍ଭ ହୋଇ ଦିନ ତିନିଟା ବାଜି ଛବିଶ ମିନିଟ୍ ପର୍ଯ୍ୟନ୍ତ ରହୁଛି ଏହି ସମୟରେ ସ୍ନାନ କରି ଚିତାଉପିଠା ପ୍ରସ୍ତୁତ କରି ଭଗବାନଙ୍କ ପାଖରେ ଭୋଗ ଲାଗି କରନ୍ତୁ ଏବଂ ଶୁଭମନାସି କେଣ୍ଡାମାନଙ୍କୁ ଖାଇବାକୁ ଦିଅନ୍ତୁ ଦେଖିବା ଆପଣଙ୍କର ସ୍ୱାମୀ ବାପା ଏବଂ ଭାଇଙ୍କର ନିଶ୍ଚୟ ଶୁଭ ହେବ